আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউ জাৰ্চিত জুবিনৰ ঘোষা নাম ব্ৰহ্মা আদি কৰি গায় ভক্তিৰৱ জুবিন গাৰ্গৰ এয়া আমেৰিকা যুক্তৰাষ্ট্ৰৰ নিউ জাৰ্চিৰ দৃশ্য প্ৰবাসী অসমীয়াৰ মাজত জুবিন গাৰ্গে ঘোষা গায় ভক্তিৰসত নিমজ্জিত হৈছে উপলক্ষ আছিল নিউ জাৰ্চিৰ নামঘৰৰ অনুষ্ঠান আৰু এই অনুষ্ঠানতেই নিউ জাৰ্চিৰ নামঘৰত প্ৰদৰ্শিত হ'ল গুৰু আসন আৰু তাতেই জুবিন গাৰ্গৰ অনুষ্ঠানত জুবিনে গালে ঘোষা আউনীআটী সত্ৰৰ পৰা নিউ জাৰ্চিলৈ ভক্তিৰসত ডুব গ'ল যেন অসমীয়া কাৰণ আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ পীতাম্বৰ দেৱগোস্বামীৰ পৰা আৰম্ভ কৰি সত্ৰাধিকাৰ আৰু ভকত বৈষ্ণৱৰ এটা বৃহৎ দল উপস্থিত হৈছিল নিউ জাৰ্চিৰ এই নামঘৰত আৰু তাতেই প্ৰদৰ্শিত হ'ল আউনীআটী সত্ৰৰ গুৰু আসনখনো আয়োজিত হ'ল অন্যান্য সাংস্কৃতিক কাৰ্যসূচীৰো গুৰু আসন প্ৰদৰ্শনৰ মাজতেই জুবিন গাৰ্গৰ গীতৰ উপৰিও প্ৰবাসী অসমীয়া যুৱতীৰ নৃত্য গীতৰো আয়োজন কৰা হ'ল এই অনুষ্ঠানতে জুবিন গাৰ্গক সম্বৰ্ধনাও জনালে প্ৰবাসী অসমীয়া লোকসকলে নিউজ ডেস্ক ৰিপৰ্ট DY3